Hello everyone, good evening my students. Khobor nishchoy bhal hokolore. Aji moi loi ahisu akou notun gonit prothom man shrenir notun gonit khonor ditiyo ti pat. Moi agor video ti ditiyo ti pathor prothom khondo tu disilu karon jehetu pat tu digholia hoy so moi khondo khondo hisabe koribo loga hoise. Prothom khondo tu disilu aro eibar moi ditiyo khondo apunalokole agboralo. Aro video tu sai kenekua pai please like share aro subscribe kori dibo aro subscriber osorote thoka bell icon tu click kori please all kori dibo. Jate mor ahibologa prottektu video apunaloke দেখিবো পারে আর আপোনালোকে বহুত চ্যানেল সাবস্ক্রাইব কৰিছে কিন্তু এইটো চ্যানেল এবাৰ সাবস্ক্রাইব কৰক কাৰণ এইটো চ্যানেলৰ পৰা মই কিতাপৰ ওপৰত ভিত্তি কৰি মই ভিডিঅ' বিলাক বনাই যাও ইয়াৰ পৰা আপোনাৰ শিক্ষু সকল লাভম্বিত হ'ব বুলি মোৰ দৃঢ় বিশ্বাস আছে ঠিক আছে তেতিয়া হলে আজিলৈ ভিডিঅ'টো চাই লওঁ এবাৰ নেক্সট আহিলে আমাৰ কি ছবি চাই গণনা কৰি কো আৰু সংখ্যাবোৰ লিখো আহা ইয়াত আমাৰ ছবি দিছে মাছৰ ভেকুলীৰ হাহৰ হাতৌ চৰাই কুকুৰ পখিলা কৰচিৰিকা হহাপহু আৰু মাখি ঠিক আছে আৰু ইয়াত আমাৰ লিখি দিছে আখৰেৰে লিখি দিছে এ ক এ দুই অ দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন আখৰেৰে আমাক লিখি দিছে একৰ পৰা নলৈকে আৰু ইয়াত আমি সংখ্যাকেইটা বহুতকেইটা বহাব লাগিব ইয়াত আমাক উদাহৰণস্বৰূপে একটো দেখাই দিছে আৰু বাকিকেইটা আমি ইয়াত নিজে নিজে লিখিব লাগিব আমি ইয়াত গণনা কৰিম আৰু ইয়াত লিখিম ঠিক আছে প্ৰথমতে আমি এক আমি ইয়াত দেখাই দিছে মাছ কিমানটা আছে এটা আছে তাৰ পিছত গণিম আমি ভেকুলী ভেকুলীকেইটা আছে এক দুই কিমানটা আছে দুই আমি ইয়াতেও মনত ৰাখিবৰ কাৰণে একৰ পৰা নলৈকে কাট পেঞ্চিলেৰে লিখি লম আৰু সংখ্যাকেইটা লিখি লোৱাৰ পিছত আমি ইয়াত একৰ পৰা নলৈকে বহাই দিম আমি এবাৰ ওপৰত একৰ পৰা নলৈকে বহাই লৈছো আৰু সেইমতে আমি ইয়াত গণনা কৰিম আৰু ইয়াত আমি সংখ্যাকেইটা চিনি নাপাব আৰম্ভণিৰ কাৰণে আমি সংখ্যাকেইটা চিনি পোৱাত অসুবিধা হোৱাৰ কাৰণে আমি ইয়াত প্ৰথমতে একৰ পৰা নলৈকে লিখি লৈছো ঠিক আছে আমি এবাৰ ভেকুলী গণিম কিমানটা আছে এক দুই কিমানটা ভেকুলী আছে দুই দুইটো বাৰু আমাৰ কেনেকুৱা আছিল তাৰ কাৰণে আমি ইয়াত গণিম এক দুই দুইটো মনত পৰি গ'ল এই দুইটো আমি ইয়াত লিখিম হৈ গ'ল দুই এইবাৰ ইয়াত আমাৰ হাঁহকেইটা আছে গণিম আমি এক দুই তিনি কিমানটা আছে তিনিটা তিনিটো বাৰু কেনেকুৱা আছিল এক দুই তিনি তেতিয়াহ'লে গম পালোঁ এই তিনিটো আমি ক'ত লিখিব লাগিব ইয়াতে লিখিব লাগিব হৈ গ'ল তিনি এইবাৰ আমি গণিম ভাটৌ চৰাই কেইটা আছে এক দুই তিনি চাৰি কিমানটা আছে চাৰিটা চাৰিটো আমাৰ ইয়াত আগতে গণি ল'ম এক দুই তিনি চাৰি চাৰিটো গম পালোঁ কোনটো চাৰি হ'ব এইটো আৰু এই চাৰিটো আমি ক'ত লিখিম ইয়াতে লিখিম হৈ গ'ল চাৰি এইবাৰ আমি কুকুৰ কেইটা আছে গণিম এক দুই তিনি চাৰি পাঁচ কিমানটা আছে কুকুৰ ইয়াত পাঁচটা আৰু পাঁচটো ইয়াত বহাবৰ কাৰণে আমি ইয়াত গণিম এক দুই তিনি চাৰি পাঁচ তেতিয়াহ'লে গম পালোঁ পাঁচ কোনটো এইটো আৰু এই পাঁচটো হ'ব আমাৰ ইয়াত হৈ গ'ল আমাৰ পাঁচ ইয়াত আমি এইবাৰ গণিম পখিলা কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় কিমানটা পখিলা আছে ছয়টা ঠিক আছে ইয়াত আমি গণি লওঁ আগতে ছয়টো ক'ত এক দুই তিনি চাৰি পাঁচ ছয় ছয়টো আমি পাই গ'লোঁ এইটো ছয় আৰু এইটো ছয় ক'ত হ'ব ইয়াত হ'ব হৈ গ'ল ছয় এইবাৰ আমি খৰচিৰিকা গণিম খৰচিৰিকা কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত সাতটা আছে আৰু সাতটো আমি ইয়াত গণিম এক দুই তিনি চাৰি পাঁচ ছয় সাত সাতটো পালোঁ বিচাৰি এই সাতটো ক'ত হ'ব ইয়াত হ'ব ঠিক আছে এইবাৰ আমি ইয়াত শহাপহু কিমানটা আছে গণনা কৰিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ কিমানটা শহাপহু আছে আঠটা আঠটো আমাৰ ক'ত আছিল আগতে আমি গণনা কৰি লওঁ ওপৰত এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠ কোনটো পালোঁ এইটো আঠ আঠটো ক'ত হ'ব ইয়াত হ'ব ঠিক আছে হৈ গ'ল আঠ এইবাৰ আমি কি কিমানটা আছে আমি গণনা কৰিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন কিমানটা মৌমাখি আছে নটা নটো কোনটো আমি ইয়াত আগতে গণনা কৰি লওঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন ন পাই গ'লোঁ এইটো ন ক'ত হ'ব ইয়াত হ'ব আমাৰ হৈ গ'ল নটোও হৈ গ'ল এইবাৰ আমি গম পালোঁ একৰ পৰা নলৈকে আকৌ আমি সংখ্যাৰ ধাৰণাটো পালোঁ আৰু সংখ্যাখিনি আমি সোনকালে চিনি পোৱা হ'লোঁ তেতিয়াহ'লে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন ঠিক আছে আৰু ওপৰৰখিনি এইবাৰ আমি মুচি ৰাখি দিম এইবাৰ আহিলে আমাৰ ছবিৰ লগত সংখ্যা মিলোৱা আমাৰ ছবি দিছে আৰু ইয়াত আমাৰ সংখ্যাবিলাক দিছে একৰ পৰা
নলৈকে ইয়াত ছবি কিটা গনি আৰু কোনটো লগত কি হ'ব আমি কাৰ্চিনৰ দ্বাৰা মিলাই দিম এই আইসক্রিম আইসক্রিমতে কিমানটা আছে নটা আছে ইয়াত আমাৰ উদাহৰণ হিচাপে দেখাই দিছে কেনেকৈ আমি কাৰ্চিনৰ দ্বাৰা মিলাম ইয়াত ন আছে মানে নটো আমাৰ এইফালে আছে কাৰণে কাৰ্চিনডাল ইয়াৰে পৰা নলৈকে লৈ যোৱা হৈছে ঠিক আছে আমি ইয়াতো গণনা আৰম্ভ কৰি দিও প্ৰথমতে আছে বল বল কিমানটা আছে এক দুই কিমানটা বল আছে দুটা দুইটো আমি বিচাৰিম ক'ত আছে দুই ক'ত আছে দুই ক'ত আছে দুই কোনে বিচাৰি উলিয়াব দুই এইটো দুই তেতিয়া হলে আমাৰ বলৰ লগত দুইটো লক লগাই দিম কাৰ্চিনৰ দ্বাৰা ঠিক আছে হৈ গ'ল দুই এইবাৰ ইয়াত আমাৰ ফুল দিছে ফুল কিমানটা আছে আমি গণিম এক দুই তিনি চাৰি পাঁচ কিমানটা আছে পাঁচটা আৰু পাঁচ ক'ত আছে বিচাৰি উলিওৱা পাঁচ কোনটো পাঁচ কোনটো এইটো তেতিয়া হলে আমাৰ কাৰ্চিনডাল কোনফালে যাব এইফালে হৈ গ'ল তাৰপাছত ইয়াত দিছে আমাৰ এৰোপ্লেন এৰোপ্লেন কেইখন আছে এখন দুখন তিনিখন তিনিটো ক'ত আছে বিচাৰা এক ন ছয় চাৰি সাত পাঁচ দুই আঠ তিনি গম পালোঁ ক'ত এইটো তিনি তাৰপাছত আছে আমাৰ আমাৰ মধুৰিয়াম মধুৰিয়াম কেইটা আছে এক দুই তিনি চাৰি চাৰিটা চাৰি ক'ত আছে বিচাৰোঁ আমি এক ন ছয় চাৰি পালোঁ আমি চাৰি চাৰিটো এইফালে আছে এইবাৰ কাৰ্চিনডাল আমি এইফালে দি দিম হৈ গ'ল চাৰি তাৰপাছত ইয়াত আছে গড় গড় কিমানটা আছে এক এটা আছে এক ক'ত আছে এইটো এক হৈ গ'ল এক আমাৰ তাৰপাছত আইচক্ৰীমটো আমাক উদাহৰণ হিচাপে দেখাই দিছিল ইয়াতে এইবাৰ ইয়াত আমাৰ কাঠ পেঞ্চিল কিমানডাল আছে আমি গণনা কৰিম ঠিক আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত কিমানডাল কাঠ পেঞ্চিল আছে সাতডাল সাত ক'ত আছে এক ন ছয় চাৰি সাত সাত বিচাৰি পালোঁ এই কাঠ পেঞ্চিল আৰু হাতটো আমি কাৰ্চিনৰ দ্বাৰা লক লগাই দিম হৈ গ'ল এইবাৰ আহিলে আমাৰ আনাৰস আনাৰস কিমানটা আছে গণিম আমি এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ কিমানটা আছে আঠটা আৰু আঠটো ক'ত আছে এক ন ছয় চাৰি সাত পাঁচ দুই আঠ আমি লগ পালোঁ আঠ তেতিয়াহ'লে আনাৰসৰ লগত আঠটো কাৰ্চিনৰ দ্বাৰা লক লগাই দিম হৈ গ'ল আনাৰস আঠটা ঠিক আছে এইবাৰ আমি চাম ডালিম ডালিম কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় ছয়টা ছয়টো ক'ত আছে আমি বিচাৰোঁ এক ন ছয় ছয় পাই গ'লোঁ তেতিয়াহ'লে কাৰ্চিনডাল ডালিমৰ পৰা ছয়লৈকে হৈ গ'ল তেতিয়াহ'লে আমি ইয়াতো একৰ পৰা নলৈকে সংখ্যাৰ ধাৰণাখিনি পাই গ'লোঁ এইবাৰ দিছে আমাৰ তলৰ বস্তুবোৰ সংখ্যা অনুসৰি খেৰ দিয়া খেৰ মানে এনেকৈ আমাক উদাহৰণ এটা দেখাই দিছে ইয়াত আমাৰ বটল দিছে বটল কেইটা দিছে এক দুই তিনি চাৰি পাঁচ পাঁচটা বটল দিছে আৰু সেই কি কৈছে তলৰ বস্তুবোৰ সংখ্যা অনুসৰি খেৰ দিয়া ইয়াত কি দিছে তিনিটা বটল বুলি কৈছে ইয়াত আমাৰ তিনি বুলি গণিব লাগিব আমি তিনিটা আৰু যিকোনো তিনিটাত আমি বল চিন দি দিব লাগিব ঠিক আছে ইয়াত তিনি বুলি কোৱাৰ লগে লগে এক দুই তিনি তিনিটাত বল চিন দিছে ঠিক আছে ইয়াত আমাৰ পাত দিছে ঠিক আছে পাত দিছে আৰু ইয়াত কি লিখি দিছে চাৰি খিলা পাত আমি ইয়াতে চাৰি পাত পাতত আমি গোল চিন দিব লাগিব আমি গণি লওঁ চাৰি পেকত এক দুই তিনি চাৰি হৈ গ'ল চাৰি তেতিয়াহ'লে এই চাৰিটাত আমি কি চিন দিম গোল চিন দিম ঠিক আছে হৈ গ'ল আমি গোল চিন দিলোঁ চাৰি পাত পাতত এইবাৰ ইয়াত দিছে ফুল আৰু ইয়াত কি বুলি লিখি দিছে ছয় পা ফুল আমাৰ ছয় পা মানে ছটা ফুল গণিম আমি ইয়াত আৰু সেই ছয়টা ফুলত আমি কি কৰিম গোল চিন দিম ঠিক আছে এক দুই তিনি চাৰি পাঁচ ছয় ছয়টা হৈ গ'ল তেতিয়াহ'লে আমি এই ছয়টাত গোল চিন দিম হ'ব হৈ গ'ল ছয়টা তাৰপাছত দিছে পাঁচটা চৰাই ইয়াত আমি চৰাই গণনা কৰিম আৰু সেইমতে আমি পাঁচটা যিকোনো পাঁচটা চৰাইত আমি কি কৰিম গোল আঁকি দিম ঠিক আছে তেতিয়াহ'লে আমি ইয়াত গণি যাম ইয়াত দিছে তিনিটা ইয়াত দিছে এক দুই তিনি আৰু ইয়াত দিছে এক দুই তিনি চাৰি পাঁচ হয়নে নহয় তেতিয়াহ'লে আমি আগতে পাঁচটা ইয়াত একেলগে আছে কাৰণে আমি ইয়াতে পাঁচটাত কি দিম গোল চিন দিম যিকোনো পাঁচটাত আমি কি চিন দিব লাগে গোল চিন ঠিক আছে হৈ গ'ল পাঁচটা ঠিক আছে তোমালোকেও সোনকালে সোনকালে গোল চিনবিলাক দি লোৱা প্ৰথমতে বটল তিনিটা কৈছিল তিনিটা বটলত গোল চিন দিছোঁ তাৰপিছত কৈছে চাৰিখিলা পাত চাৰিপাত পাতত আমি গোল চিন দিছোঁ তাৰপাছত কৈছে ছপা ফুল ছয়টা ফুলত আমি গোল চিন দিছোঁ তাৰপাছত দিছে পাঁচটা চৰাই আমি পাঁচটা চৰাই গোল চিন দিছোঁ হৈ গ'ল এইখিনি